Hello, this is Deepika ma'am. Welcome to Deepika's tutorial point. সদায় ব্যৱহাৰ হোৱা কিছুমান সৰু সৰু ইংৰাজী বাক্য। কাইলৈ বৰষুণ দিব পাৰে। It could rain tomorrow. কাইলৈ বৰষুণ দিব পাৰে। It could rain tomorrow. আজি বৰষুণ হ'ব পাৰে। It could be rain today. আজি বৰষুণ হ'ব পাৰে। It could be rain today. ইয়াতকৈ ভাল কাম কৰিব পাৰিম। I can do better than this. ইয়াতকৈ ভাল কাম কৰিব পাৰিম। I can do better than this. ইয়াতকৈ ভাল কাম কৰিব পাৰিলোহেঁতেন। I could have done better than this. ইয়াতকৈ ভাল কাম কৰিব পাৰিলোহেঁতেন। I could have done better than this. এই কামটো মোতকৈ ভালকৈ কোনেও কৰিব নোৱাৰিলেহেঁতেন। Nobody could have done this work better than me. এই কামটো মোতকৈ ভালকৈ কোনেও কৰিব নোৱাৰিলেহেঁতেন। Nobody could have done this work better than me. তেওঁলোকে প্ৰতিদিনে কাজিয়া কৰে। They bicker every day. তেওঁলোকে প্ৰতিদিনে কাজিয়া কৰে। They bicker every day. এতিয়া তেওঁ চাইকেল চলাবলৈ শিকিছে। He has now learned to ride a bicycle. এতিয়া তেওঁ চাইকেল চলাবলৈ শিকিছে। He has now learned to ride a bicycle. শেহতীয়াকৈ তেওঁ এখন গাড়ী কিনিছে। He has recently bought a car. শেহতীয়াকৈ তেওঁ এখন গাড়ী কিনিছে। He has recently bought a car. আপুনি আমাৰ বাবে একো কৰা নাই। You have not done anything for us. আপুনি আমাৰ বাবে একো কৰা নাই। You have not done anything for us. তাই কেঁচুৱাটো কুলকুলাই আছিল। She was tickling her baby. তাই কেঁচুৱাটো কুলকুলাই আছিল। She was tickling her baby. সেই সময়ত মই ইংৰাজী ক'ব পৰা নাছিলো। I could not speak English at that time. সেই সময়ত মই ইংৰাজী ক'ব পৰা নাছিলো। I could not speak English at that time. আৰু এনে ধৰণৰ নতুন নতুন ভিডিঅ' পাই থাকিবৰ বাবে আমাৰ দীপিকাছ টিউটৰিয়েল পইণ্ট ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে ভিডিঅ'টো চাই কেনে পালে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক আৰু লগতে লাইক এণ্ড শ্বেয়াৰ কৰক।